তাৰমানে ইচ্ছা শক্তিৰ অভাৱ দেখিছে নে কি দেখিছে আপুনি? নাই, এতিয়া সেইটোৱে কথা যে এতিয়া আমি একো ক'ব নোৱাৰা হৈ গ'লো। এতিয়া এটা মহলত কৈ থকা হৈছে যে ক'ৰবাত নহয় ক'ৰবাত NRCক লৈ হেমাহি খেলা হৈছে। এতিয়া বাংলাদেশীৰ নাম যেতিয়া NRCত সোমাব, তাক যেতিয়া আমি ক'বলৈ যাম, তেতিয়া যদি বিতৰ্ক বুলি মানুহে কয়, সেইটোতো আৰু উপায় নাই। এখন শুদ্ধ NRC য'ত এজনো বাংলাদেশীৰ নাম নাই, এজনো ভাৰতীয় মানুহ ৰৈ যোৱা নাই, এতিয়া আমাক সেই প্ৰতিশ্ৰুতিটো কোনে দিব? নমস্কাৰ, মই দীক্ষিত শৰ্মা, টাইম এইটলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে জুলাই মাহৰ শেষটো তাৰিখত NRC প্ৰকাশ পাব, কিন্তু তাৰ মাজতে NRCক লৈ বহুত বিতৰ্ক হৈ আছে, বিভিন্ন ধৰণৰ বিতৰ্ক চলি আছে। বৰ্তমান মোৰ লগত আছে অসম পাব্লিক ৱৰ্কছৰ সভাপতি আৰু সেইগৰাকী ব্যক্তি যোনে 2009 চনত উচ্চতম ন্যায়ালয়ত NRC হ'ব লাগে বুলি পিটিশ্যন কৰিছিলে আৰু যাৰ নিৰ্দেশমতে বৰ্তমান NRCৰ কাম চলি আছে। সেই ব্যক্তিজন আছে অভিজিত শৰ্মা। আমি তেওঁৰ লগত কিছু কথা পাতিব বিচাৰিছোঁ। শৰ্মা ডাঙৰীয়া, প্ৰথমেই টাইম এইটলৈ আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ, আপোনালোক এইখিনি যে সুবিধা দিলে আজি, তাৰ কাৰণে বহুত ধন্যবাদ। মোৰ প্ৰথম প্ৰশ্নটো হ'ল কি NRC যিটো যুদ্ধ আপোনালোকে 2009 আৰম্ভ কৰিছিলে, আপুনি আৰু কিছুমান ব্যক্তিয়ে মিলি একেবাৰে অন্তিম পৰ্যায়ত আহি পাইছেহি। জুলাই মাহৰ শেষটো তাৰিখত NRC প্ৰকাশ পাব লাগে বুলি সৰ্বোচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছে, কিন্তু বিতৰ্ক চলি আছে NRCক লৈ পেলাই, বিভিন্ন মহলত কথা বতৰা চলি আছে। 15 জনত এখন পাৰ্ট ড্ৰাফ্ট আৰু এখন ড্ৰাফ্ট ওলাব, কিন্তু NRCক লৈ পেলাই এটা মহলত কৈ থকা হৈছে যে ক'ৰবাত নহয় ক'ৰবাত NRCক লৈ হেমাহি খেলা হৈছে। আপুনি গোটেই প্ৰক্ৰিয়াটোৰ বিষয়ে কি ক'ব? নহয়, আচলতে যেতিয়া বাংলাদেশীৰ সন্দেহযুক্ত বিদেশী নাগৰিকৰ নাম NRCত সোমাব, আমি বিচাৰিছোঁ এখন শুদ্ধ NRC, যাৰ কাৰণে আজি পৰা 10 বছৰ আগত সুপ্ৰিম কোৰ্টত কেছ কৰিছিলোঁ। কেছটো কিয় কৰিছিলোঁ? যাতে এজন ভাৰতীয়ই এজন ভাৰতীয়ক ভোট দিব পাৰে, এখন শুদ্ধ ভোটাৰ তালিকা বিচাৰিছোঁ আৰু এখন বাংলাদেশী মুক্ত NRC আৰু ভোটাৰ তালিকা। এতিয়া বাংলাদেশীৰ নাম যেতিয়া NRCত সোমাব, তাক যেতিয়া আমি ক'বলৈ যাম, তেতিয়া যদি বিতৰ্ক বুলি মানুহে কয়, সেইটোতো আৰু উপায় নাই। কিন্তু এটা কথা চাওক, বহুতো সন্দেহযুক্ত বিদেশীৰ নাম NRCত সোমাইছে। হেমেন দাস ডাঙৰীয়া, তেতিয়াৰ মৰিগাঁও DC, তেখেতে নিজে অফিচিয়েল ষ্টেটমেণ্ট দিছে 39টা পৰিয়ালৰ নাম ড্ৰাফ্ট NRCত সোমাইছে। খাইৰুল ইছলাম বুলি এজন সন্দেহযুক্ত বিদেশী নাগৰিক, যি হাইকোৰ্টেও তেওঁক বিদেশী বুলি চিনাক্ত কৰিছে, তেওঁ এনিকিৰভাটা NSK-ত চাকৰি কৰি আছিল, তেওঁ কি কাৰণে চাকৰি কৰিছে, বাংলাদেশী সোমাবলৈ চাকৰি কৰিছে। 29 আগষ্ট 2018, প্ৰতিদিন বাতৰি কাকতত পঢ়িব পাইছোঁ যে হাজেলা ডাঙৰীয়াই নিজে সুপ্ৰিম কোৰ্টক কৈছে যে লিগেচিৰ কিনা বেচা হৈছে। ইমানবিলাক কথা হোৱা জনাৰ পিছত, ইমানবিলাক কথা প্ৰমাণ হোৱাৰ পিছত, আমি কেনেকৈ বিশ্বাসত ল'ম যে এখন শুদ্ধ NRCক পাম? তাৰ কাৰণেই আমি সুপ্ৰিম কোৰ্টক কৈছিলোঁ 24/8/2018 যে 23খন ডিষ্ট্ৰিক্ট, ধুবুৰী, কোকৰাঝাৰ, কাছাৰ, লখিমপুৰ, ধেমাজি, চাউথ চালমাৰা, কামৰূপ ৰুৰেল, গোলাঘাট, হোজাই, কাছাৰ, হাইলাকান্দি, এনেকৈ 22খন ডিষ্ট্ৰিক্টৰ 100% ৰিভেৰিফিকেশ্যন কৰিব লাগে। 28 আগষ্ট 2018 সুপ্ৰিম কোৰ্টে নিজে এটা অবজাৰ্ভেশ্যন দিলে যে 10% চেম্পল ৰিভেৰিফিকেশ্যন কৰি চাব পাৰি নেকি, আৰু ষ্টেট কোৰ্ডিনেটৰক দায়িত্ব দিলে যে যাৱতীয় কিমান কি সময় খৰচ, কি লাগিব, কিমান মানুহ লাগিব, এইখিনি এটা প্ৰতিবেদন সুপ্ৰিম কোৰ্টক জমা দিব দিলে। কিন্তু 31 তাৰিখে NRC ওলাব, খুব ভাল, ফূৰ্তিৰ কথা, জাতীয় জ্বলন্ত সমস্যা এটা সমাধান হ'ব গৈ আছে। কিন্তু 10% চেম্পল ৰিভেৰিফিকেশ্যনৰ যিখিনি দায়িত্ব ষ্টেট কোৰ্ডিনেটৰক দিলে কোৰ্টক জমা দিছে নাই, সেইটো এটা ডাঙৰ প্ৰশ্নবোধক চিন। মোৰ প্ৰশ্নটো ইয়াত এইটো হ'ল যে উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ নিৰ্দেশত গোটেই NRCৰ প্ৰক্ৰিয়া আপডেট, যাৰ যি NRCৰ যি প্ৰক্ৰিয়া আছে সেইটো হৈ আছে, আৰু চেম্পল ভেৰিফিকেশ্যনৰ কথা উচ্চতম ন্যায়ালয়েও কৈছে, কিন্তু এই মুহূৰ্তত কি কাৰণে সেই প্ৰক্ৰিয়াটোক হৈছে নে নাই, বা সেইটো যে NRCৰ কোৰ্ডিনেটৰৰ ওপৰত বাৰম্বাৰ প্ৰশ্ন সোধা হৈছে যে তেওঁ কৰিছে নে নাই কৰা, ক'ত হেমাহিটো ক'ত হৈ আছে? কোৰ্টে তেখেতক অৰ্ডাৰ দিছে, লিখিত অৰ্ডাৰ আছে 28 আগষ্ট 2018, কোৰ্টে তেখেতক দায়িত্ব দিছে সেইখিনি জমা দিবলৈ কোৰ্টক, এতিয়া জমা দিছে নাই? আমি মেইন পিটিশ্যনৰ আমিতো গম নাপাওঁ, চৰকাৰক সুধিছোঁ, চৰকাৰেও গম নাপায়, কেন্দ্ৰীয় চৰকাৰে গম নাপায়, ৰাজ্য চৰকাৰে গম নাপায়, RGIয়ে গম নাপায়। এতিয়া যদি তেখেতে মনে মনে কোৰ্টক জমা দিছে বন্ধ খামত, আৰু কোৰ্টে যদি কৰা নাই, সেইটো আকৌ ডাঙৰ প্ৰশ্নবোধক চিন। আমি পেটিশ্যনাৰ হিচাপে আমি বহুত কিবা কিবি বিচাৰোঁ, আমাক অমুক লাগিব, তমুক লাগিব, এইটো লাগিব, সেইটো লাগিব, আমি নাপাবও পাৰোঁ। কিন্তু অসমৰ ৰাইজেতো বিচাৰে এখন শুদ্ধ NRC য'ত এজনো বাংলাদেশীৰ নাম নাই, এজনো ভাৰতীয় মানুহ ৰৈ যোৱা নাই, এতিয়া আমাক সেই প্ৰতিশ্ৰুতিটো কোনে দিব?
ষ্টেট কোৰ্ডিনেটৰ হাজিলা ডাঙৰীয়াই দিব লাগিব, আৰু নহ'লে আৰ জি আই দিব লাগিব। আমাক দিছে নে সেই কথাটো অফিচিয়েল ষ্টেটমেণ্ট পেপাৰত এড দিছে নেকি কোনোবাদিনা ষ্টেট কোৰ্ডিনেটৰে যে 31 জুলাইত NRC ওলাব, মই অসমৰ ৰাইজক কথা দিছোঁ যে এজনো বাংলাদেশী নাম নোসোমায়, সেই কথাটো আমাক কৈছে নাই, কোৱা নাই, ক'ব লাগিব নাই? আমিতো বিচাৰিম ন, অসমৰ ৰাইজে বিচাৰে, এনেই মুখত কৈ থাকিলে নহ'ব নহয়, এজনো বাংলাদেশী নাম সোমাব নোৱাৰে, এজনো ভাৰতীয় ৰৈ যাব নোৱাৰে, অমুক তুমুক, ইমান বছৰ ৰৈ গ'ল আমি, জাতীয় দলিল অমুক দলিল, জাতীয় সমস্যা সমাধান হ'ব গৈ আছে, অমুক হ'বলৈ গৈ আছে, এনেই কৈ থাকিলে নহ'ব, প্ৰেক্টিকেল হৈছে নাই? প্ৰতিশ্ৰুতি আমাক কোনে দিছে? অসম চৰকাৰে দিছে নাই দিয়া, কেন্দ্ৰীয় চৰকাৰে দিছে নাই দিয়া, RGI দিছে নাই দিয়া, ষ্টেট কোৰ্ডিনেটৰে দিছে নাই দিয়া, কোৰ্টে দিছে নাই দিয়া, কোনে দিব? কাৰ ওচৰত যাম আমি? উপায় কি আমাৰ? নে এনেই বহি থাকিম হাতাগতি? এনেকুৱা ধৰণৰ কথা কিছুমানৰ কাৰণে আমি আমাৰ ফালৰ পৰা এতিয়া 20 তাৰিখৰ ভিতৰত আমি এখন এফিডেভিট জমা দিম। এফিডেভিটত আমি এই কথাটোৱে ক'ম যে কোৰ্টৰ যিটো অবজাৰ্ভেশ্যন আছিলে, সেই অবজাৰ্ভেশ্যনটোৰ ক্ষেত্ৰত ষ্টেট কোৰ্ডিনেটৰে কিবা কৰিলে নে কৰা নাই, আৰু যদি নাই কৰা সেইটো এটা কণ্টেম অফ কোৰ্ট হ'ব, কিয় কৰা নাই, আৰু যদি কৰিছে তেতিয়াহ'লে 10% চেম্পল ৰিভেৰিফিকেশ্যনটোৰ কি হ'ল, এই গোটেইখিনি কথালৈ আমি আমাৰ এফিডেভিট এখন দিম, আৰু আহিব লগা পিছত যিটো শুনানি আছে তাতে আমাৰ উকিলে সেইখিনি যুক্তিতৰ্ক। এতিয়া চাওক, এইটো এটা বৰ গুৰুত্বপূৰ্ণ বিষয় যে 15 তাৰিখে পাৰ্টগ্ৰাফখন ওলাই যাব আৰু এখন তেওঁলোকৰ মানে যিখন খচৰা আছে সেইখন ওলাব, আৰু সময় একেলগে কম। এতিয়ালৈকে বহুবাৰ বহুদিন ধৰি কৈ থকা হৈছে যে চেম্পল ভেৰিফিকেশ্যন হ'ব লাগে, যদি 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 হোৱা নাই, তাৰমানে ইচ্ছা শক্তিৰ অভাৱ দেখিছে নে কি দেখিছে আপুনি গোটেই? নাই, এতিয়া সেইটোৱে কথা যে এতিয়া আমি একো ক'ব নোৱাৰা হৈ গ'লোঁ। এতিয়া কিয় ক'ব নোৱাৰা হৈ গ'লোঁ? আচলতে কি হৈছে জানে, আমাক ব্লেকমেইলিং কৰা হৈছে, সুপ্ৰিম কোৰ্টে মনিটৰ কৰি আছে, আমাৰ ভয়, এতিয়া সুপ্ৰিম কোৰ্টলৈ ভয়, হাজেলা ৰঙা চকুলৈ ভয়, কিজানি কমপ্লেইন দি দিয়ে সুপ্ৰিম কোৰ্টক, কিবা ক'ম, কিন্তু সেনেকৈতো নহ'ব নহয়, টেকেন ফৰ গ্ৰান্টেড লৈ আছে, টেকেন ফৰ গ্ৰান্টেড। এতিয়া আমি আমি পেটিশ্যনাৰ হিচাপে আমাৰ আমি নতুন প্ৰজন্ম, আমাৰ ল'ৰা ছোৱালীক আমি কি ক'ম? আমাৰ ল'ৰা ছোৱালীয়ে কি ক'ব? মোৰ ছোৱালীয়ে কি ক'ব? অ' দেউতাই NRC কেছ কৰিলে গোটেই বাংলাদেশীবিলাকৰ নাম সোমাই গ'ল। নতুন প্ৰজন্ম, আপোনাৰ আপোনাৰ বাচ্চাটোৱে কি ক'ব আপোনাক, যে আপুনি যে নিউজ বনাই আছিলে গোটেইবিলাক দেউতা গোটেইবিলাকৰ নাম সোমাই থাকিলেও? নতুন প্ৰজন্মক আমি কি কি ক'ম, কি ক'ম, কি দি থৈ যাম আমি নতুন প্ৰজন্মক? সেইখিনি কাৰণে কৈছোঁ যে হেমাহীয়ে হওক, ইচ্ছাকৃতভাৱেই হওক, বা যিয়ে নহওক কিয়, 35 বছৰ আমি ৰ'লোঁ, আৰু 3 বা 4টামান ৰোৱাত কি আপত্তি আছে? ইমান কি দৌৰাদৌৰি যে 31 জুলাইত ওলাবই লাগিব? কি আছে 31 জুলাইত? কি আছে আমাক এটা প্ৰশ্ন আপুনি মোক কওকচোন, 31 তাৰিখেনো কি আছেনো 31 জুলাইত যে ওলাবই লাগিব 31 জুলাই? নে কিবা পঞ্জিকাত চাই কিবা গ্ৰহ দিন নয়ন নক্ষত্ৰ চাই থৈ দিছে, শুভ মুহূৰ্ত চাই থৈছে নেকি? অঁ, এটা কথা ঠিক যে আমি আমিও বিচাৰোঁ যে আমাৰ আমাৰ নিজৰ সন্মান, জাতিৰ গৌৰৱ, অসমৰ গৌৰৱ, যাৰ নিৰ্দেশত আজি NRC প্ৰক্ৰিয়া চলি আছে, আমাৰ সন্মানীয় শ্ৰী ৰঞ্জন গগৈ, জাষ্টিচ ৰঞ্জন গগৈ ডাঙৰীয়া, তেখেতৰ কাৰ্যকালত যদি ওলায় খুব ভাল হয়, পিছত হয়তো গেঠালা মৰাৰ সম্ভাৱনা আছে, তেখেতে ৰিটায়াৰমেণ্টৰ আগদিনাখনো ওলাই থৈ যাব পাৰে। মই জাষ্ট চিম্পলি কৈছোঁ কথাটো, 31 জুলাই যে ওলাব লাগিব সেইটো কথা নহয়। তাৰমানে এক প্ৰকাৰে ক'ব পাৰি নেকি যে ক'ৰবাত কৰ্তৃত্ব লোৱাৰ এটা অঘোষিত প্ৰতিযোগিতা চলি আছে নেকি? সেইটোতো নাজানো। এতিয়া চাওক, দিল্লীততো বহুত মানুহে যায় টিভিত ওলাবলৈ, কিন্তু কোনোতো কোৱা নাই 10% চেম্পল ৰিভেৰিফিকেশ্যন লাগে বুলি, অকল সচেতন নাগৰিক মঞ্চৰ চন্দন ভট্টাচাৰ্যী আৰু APW আমি কৈ আছোঁ। এনেই যদি আপুনি যদি আপুনি নিজে দিল্লীত আছিলে, NRC কেছৰ আপুনি ৰিপৰ্টিং কৰিছিলে, দিল্লীততো বহুত দেখা পায় মানুহ, আপুনি কেমেৰাটোৰ আগত থিয় হ'বলৈ, কোৰ্টত থিয় হ'বলৈ বহুত দেখা পাইছে। কোনোবাই কৈছেনে 10% চেম্পল ৰিভেৰিফিকেশ্যন লাগে বুলি? কাৰোবাৰ মুখত শুনিছে নাই আপুনি? কোনোবা দল সংগঠনৰ মুখত শুনিছে নাই এই কথাটো? যি শুনিছে আপুনি সচেতন নাগৰিক মঞ্চ, APW আৰু অসম চৰকাৰে কোৱা হৈছে, কৈছে অসম চৰকাৰে, ইনফেক্ট এফিডেভিটো দিছে, বুজি পাইছে কথাবিলাক। আৰু যোনে নকয়, যোনে কোৱা নাই, তেওঁলোকে হয়তো ভাবিছে কি যে ওলাওক নামটো কামাওক, কিন্তু সেনেকৈতো নহয়। জাতিক নাম কামাবলৈ আপুনি জাতিক বন্ধকত থ'ব নোৱাৰেতো, জাতিক বন্ধকত থৈ মানুহে কোনো নাম কামাব নোৱাৰে। একদম চিধা কথা, ক্লিয়াৰ এণ্ড ক্লিয়াৰ, ক্ৰিষ্টেল ক্লিয়াৰ এখন NRC আমাক লাগিব, আৰু ক্ৰিষ্টেল ক্লিয়াৰ NRCখন পাবলৈ ষ্টেট কোৰ্ডিনেটৰ আৰু RGIয়ে অফিচিয়েল ষ্টেটমেণ্ট দিব লাগিব, আৰু অসমৰ ৰাইজক ক'ব লাগিব যে 31 জুলাইয়ে হওক বা তাৰ পিছতে হওক, যেতিয়াই এখন NRC ওলাব, এজনো বাংলাদেশী নোসোমোৱা এখন NRC আমি অসমৰ ৰাইজক দিম। পেটিশ্যনাৰক ক'ব নালাগে, অসমৰ ৰাইজক ক'লে হ'ল, আৰু সেইটো হ'লেহে আমি ভাবোঁ যে কিবা এটা ভাল হ'ব। বা আমি যে আজি 10 বছৰ কষ্ট কৰিলোঁ, প্ৰদীপ ভূঞা, বন্তি ভূঞাই নিজৰ ঘৰৰ লোহা বিক্ৰী কৰি পেলাই আমি আমাৰ পইচা, টকা পইচা ইমান খৰচ কৰিলোঁ, কাৰ কাৰণে কৰিছোঁ?
সেইখিনি পইচাৰেতো আমি বিল্ডিং বনাই ঘৰত বহি থাকিব পাৰিলোঁ, বেপাৰ কৰি খাব পাৰিলোঁ। কি হৈছে, কি আছে আমাৰ? দুটা টিভি ওলাবলৈ আমি কেছ কৰিব গৈছোঁ নেকি? টিভিটো এনেও ওলাব পাৰি, মাৰ্ডাৰ কৰিও টিভিত ওলায়। যোৱাকালি দেখোন উলংগ ছোৱালীক উলংগ কৰিব গৈ টিভিত ওলালে, টিভিত এনেও ওলাব পাৰি। কিন্তু কথাটো হ'ল যে আমি এখন শুদ্ধ NRC বিচাৰিছোঁ, এখন শুদ্ধ ভোটাৰ তালিকা বিচাৰিছোঁ, যাতে অকল ভাৰতীয়হে ভাৰতীয়ক ভোট দিব পাৰে। তেনেকুৱা NRCখন পালেহে আমি ভাবিম আমি আপোনালোকেও তেতিয়া সফল হ'ব। আপোনালোকৰ মনটো বিচৰা নাই যে আপোনালোকে চবেই বিচাৰিছে, অঁ বিচৰা নাই কোনে, যোনে সন্দেহযুক্ত বিদেশী নাগৰিকৰ হৈ ৰাতিপুৱাৰ পৰা ওকালতি কৰে, ৰাতিপুৱাৰ পৰা দালালি কৰে। আৰু কোনে বিচৰা নাই 10% চেম্পল দিব, যোনে নাম কামাব বিচাৰে, সোনকালে NRCখন হ'ব লাগে বিচাৰে, বা যোনে দোকানখন চলি থকাটো বিচাৰে। ধন্যবাদ জনাইছোঁ অভিজিৎ শৰ্মা ডাঙৰীয়া, আপুনি ইমান সময় টাইম এইটক দিলে। এয়া আছিলে অসম পাব্লিক ৱৰ্কছৰ সভাপতি আৰু এই যিজন মূল পিটিশ্যনাৰ আছিলে সুপ্ৰিম কোৰ্টত। এইষাৰ কথা আমি তেওঁৰ লগত এইকাৰণে পাতিলোঁ কাৰণ 2009 চনত অসম পাব্লিক ৱৰ্কছে প্ৰথমটো সংগঠন আছিলে যি NRC লাগে বুলি উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। কিন্তু এতিয়া দেখা পোৱা গৈছে যেতিয়া NRC সম্পূৰ্ণ প্ৰক্ৰিয়া নিজৰ অন্তিমটো শেষ গন্তব্যস্থানত উপনীত হ'ব গৈছে, এতিয়া গোটেই NRC প্ৰক্ৰিয়াটোকো লৈ পেলাই বিভিন্নজনৰ মাজত সন্দেহ হৈ পৰিছে আৰু প্ৰশ্ন উত্থাপন হৈছে। টাইম এইটৰ বিশেষ অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মাই বিদায় মাগিছোঁ। ধন্যবাদ, নমস্কাৰ।